So guys, welcome back to my video. Time is 10:49. Here I am at GS Road. So ekone view to dhuniya lagile kane mobile video to starting we ekone pai kori diu. So agphale ase Shiva Mandir Krishna. Oh dada premium. Oh. 310. So guys, tail to bharai lolu. Etia ami jao flyover oporot. দুকাই গৈ আছে সেইখন জুটি নিলি ওচৰতে পুলিচ বহে ৰাতি ৰাতি তো মই এতিয়া ফালি দিলে মোৰ বহুত বেছি চাউণ্ড হৈ যাব তো সেইটো কাৰণে এইবোৰ জুকাই ধুনীয়াকৈ গৈ আছে তো আমি যেটো কাম কৰিব লাগিছো সেইটো কাম কৰিম अभी भगाएगा रे बाइक तू मात्र से बैठ ना तो गाइस एकोনৰ পৰা আমি 1 নম্বৰ গিয়াৰৰ পৰা ষ্টাৰ্ট কৰিম so let's go 1 2 3 So মই ডিসপ্লে দি দিম মানে ভিডিওটো দি দিম কিমান নম্বৰ গিয়াৰত কিমান উঠিছে তো কোপানি ওলাই গল So guys ভিডিওটো ইমানে আছিল পুৰা চকু পানি ওলাই গৈছিল মোৰ হেলমেটত ক্ৰোম ভাইজাৰটো লাগি আছে কাৰণে মই বন্ধ কৰিব নোৱাৰো So bye bye stay blessed ride hard